জিফালে লগা নাই। নমস্কার মৰমৰ বন্ধু বান্ধৱীসকল, ডিম্পী ডায়েৰী চেনেলটিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি এটি নতুন ভিডিঅ'লৈ পুনৰ আপোনালোকৰ মাজত উপস্থিত হৈছোঁ। আজি আপোনালোকক বনাই দেখুৱাম KFC ষ্টাইলত বেঙেনাৰ অক্টোপাছ। অকণমান পৃথক ধৰণে বলকচোন তেন্তে পলম নকৰি কেনেকৈনো আজি বেঙেনাৰ অক্টোপাছ বনাওঁ ভিডিঅ'টি আৰম্ভ কৰোঁ বলক। আৰু যদি এতিয়ালৈ মোৰ ডিম্পী ডায়েৰী পেজটি আপোনালোকে ফ'ল' কৰা নাই, অনুগ্ৰহ কৰি ফ'ল' কৰিব আৰু নতুন নতুন ভিডিঅ'ত এতিয়া পাই থাকিব বলক বলক। এতিয়া আমি বেঙেনাৰ অক্টোপাছ কেনেকৈ ফ্ৰাই কৰোঁ বা ভাজোঁ বলক। বেঙেনাৰ এই বিশেষ ৰেচিপি, বেঙেনাৰ অক্টোপাছ বনাবলৈ আমাক লাগিব আচলতে এই নামটো মই নিজে দি লৈছোঁ, কাৰণ দেখিবলৈ অকণমান বেলেগ ধৰণৰ হয়, আপোনালোকে গমেই পাব, খাবলৈও খুব ভাল লাগে। এই বেঙেনাৰ অক্টোপাছৰ বাবে প্ৰয়োজনীয় বস্তু এইখিনি মই বেচন লৈছোঁ, এয়া চুজি লৈছোঁ এবাটি, লগতে এইখিনি কাটা বিস্কুট, আপোনালোকে কি বুলি কয় নাজানো, আমি কাটা বিস্কুট বুলিয়ে কওঁ, এইখিনি কাটা বিস্কুট লৈছোঁ, এইখিনি গুড়ি কৰি ল'ম, আৰু এয়া কণী দুটা লৈছোঁ, আৰু এয়া বেঙেনা দুটা। আপোনালোকে যদি সৰু চাইজৰ বেঙেনা পায় খুবেই ভাল, আচলতে মোৰ তাত নাছিলে, গতিকে মই দুফাল কৰি কৰি বনাম, আপোনালোকক দেখুৱাই গৈ আছোঁ। এতিয়া মই এই কাটা বিস্কুটখিনি গুড়ি কৰি ল'ম। আগতে মই যিহেতু বস্তুখিনি ৰেডি কৰি ল'ম, গতিকে এয়া চাওক, এই কাটা বিস্কুটখিনি মই গুড়ি কৰি ল'লোঁ। আপোনালোকে ইয়াত কাটা বিস্কুটৰ ঠাইত আপোনালোকে বেলেগ বিস্কুটো ল'ব পাৰে, কিন্তু কাটা বিস্কুটটো দিলে বেছি ভাল লাগিব, বেছি মুৰমুৰীয়া হ'ব খাবলৈ, গতিকে এনেকৈ মই এইখিনি গুড়ি কৰি ল'লোঁ। এতিয়া মই আন এটা বাটিত এয়া চুজি আৰু বেচনখিনি মিক্স কৰি ঘোল বনাই ল'ম। এয়া ইয়াতে মই এয়া চুজি বাটি দিলোঁ আৰু ইয়াতে মই এয়া বেচনখিনি দি দিলোঁ, সুন্দৰকৈ এনেকৈ গুচাই দিব। তাৰপিছত ইয়াতে মই এতিয়া নিমখ এড কৰিম, সোৱাদমতে এয়া নিমখ দিলোঁ, আপোনালোকেও সোৱাদমতে ব্যৱহাৰ কৰিব। লগতে মই ইয়াতে অকণমান গৰম মছলা, এয়া গৰম মছলা, লগতে জিৰা গুড়ি, লগতে ধনিয়া গুড়ি ব্যৱহাৰ কৰিম, ভাল লাগিব খাবলৈ, স্পাইচি হ'ব তেতিয়া, গতিকে। আৰু ইয়াতে মই অকণমান, যিহেতুকে জলকীয়া মই তেনেকৈ ব্যৱহাৰ কৰা নাই, ৰেড চিলি অকণমান পাউডাৰ, ৰেড চিলি পাউডাৰ দি দিছোঁ। আপোনালোকে যিমান জ্বলা খায় সিমান দিব, মই পেকেটৰ পৰাই দি দিছোঁ। আৰু ইয়াতে পানী দি পেলাই এতিয়া সুন্দৰকৈ, বৰ বেছি পনীয়া নকৰিব, মই পাত্ৰকেইটা ডাঙৰ লৈছোঁ যিহেতুকে বেঙেনাটো সুন্দৰকৈ ডুব যাব লাগিব, সেইবাবে ডাঙৰ পাত্ৰতে মই বনাই লৈছোঁ। এয়া খুব ভাল লাগে খাবলৈ এনেদৰে, আগৰ ভিডিঅ'সমূহ ইমান সুন্দৰকৈ আঁকোৱালি লৈছে আপোনালোকে, খুব ভাল লাগিছে। ডিম্পী ডায়েৰী পেজটি ফ'ল' কৰি ল'ব, তেতিয়া সহজ সহজ বিভিন্ন ভিডিঅ' পোনপ্ৰথমতে আপোনালোকে পাব, ফ'ল' নকৰাকৈ একেবাৰে নাযাব। এয়া এইখিনি ঘোল বনাই ল'লোঁ, এতিয়া আন এটা পাত্ৰত মই ডিম দুটা ভাঙি ল'ম। এতিয়া মই ইয়াতে ডিম দুটা ভাঙি ল'ম, তাৰ আগতে মই নিমখ ব্যৱহাৰ কৰিছোঁ সোৱাদ অনুসৰি, লগতে অকণমান পুনৰ মই ইয়াতে জলকীয়াৰ গুড়ি দি দিছোঁ ডিম দুটাটো, লগতে অকণমান ধনিয়া গুড়ি দি দিছোঁ, আৰু ইয়াতে মই একো মছলা ব্যৱহাৰ নকৰোঁ। ডিম দুটা এতিয়া মই ভাঙিম, এয়া ডিম দুটা ভাঙিলোঁ, ভাঙি পেলাই সুন্দৰকৈ এনেকৈ ফেটি ল'ম। এতিয়া আমাৰ বিস্কুটৰ গুড়ি, লগতে বেচন আৰু চুজিৰ ডো, লগতে এয়া ডিম দুটা ভাঙি লোৱা হৈ গ'ল। ইতিমধ্যে আমাৰ বাকীখিনি বস্তু ৰেডি হৈ গ'ল, আপোনালোকে দেখিছে। এতিয়া আহিছোঁ বেঙেনা কটা পৰ্বলৈ। কৈছোঁৱে বেঙেনাকেইটা অকণমান সৰু চাইজৰ হ'লে ভাল আছিলে, কিন্তু ডাঙৰ হ'ল, কোনো কথা নাই, ডাঙৰ বেঙেনানো আমি কেনেদৰে এই বেঙেনাৰ অক্টোপাছ বনাবলৈ ব্যৱহাৰ কৰিব পাৰোঁ সেইটোও শিকিব। লগতে এইকেইটা মই ধুই লৈছোঁ, বেঙেনা দুটা ধুই লৈছোঁ, এতিয়া ঠাৰিখিনি অকণমান সমানকৈ কাটি দিম, এইখিনি কাটিলোঁ। লগতে যিহেতুকে আমি দুফালকৈ বনাব লাগিব, কাৰণ বেঙেনাকেইটা যথেষ্টখিনি ডাঙৰ,
যদি সৰু হ'লহেঁতেন তেন্তে আমাৰ এফালতে হৈ গ'লহেঁতেন। এতিয়া চাওক আপোনালোকে আমি কেনেকৈ বেঙেনাটো কাটিম। সুন্দৰকৈ এনেকৈ সৰু সৰুকৈ পিচ কৰিব লাগিব। আপোনালোকে যিহেৰে সুবিধা পায়, যদি ময়দাৰে সুবিধা পায় ময়দাৰে কাটিব। মই এনেকৈ কটাৰীৰে কাটোঁ যিহেতুকে একদম সৰু সৰুকৈ, যিমান সৰুকৈ পাৰিব সিমানে ভাল হ'ব। আচলতে এয়া চাওক, নিশ্চয় অনুমান কৰিব পাৰিছে মই কেনেকৈ কাটিছোঁ পিচকেইটা। এয়া চাওক মোৰ হৈ গ'ল এটা পিচ কটা। এনেকৈ সৰু সৰুকৈ আপোনালোকেও কাটি ল'ব। কাটিম আৰু এটা এনেকৈ সৰু সৰুকৈ, কৈছোঁৱে যেনেকৈ সুবিধা হয় তেনেকৈ কাটিব আপোনালোকে। এয়া চাওক, এনেকৈ ছুৰীৰেও কাটিব পাৰে, এনেকৈ সৰু সৰুকৈ কাটিব। নিশ্চয় অনুমান কৰিব পাৰিছে। এয়া চাওক, আনফালেও মই ছেম ধৰণে কাটি ল'ম আৰু গোটেইখিনি কাটি আপোনালোকক দেখুৱাই আছোঁ। এয়া চাওক, ছেম ধৰণে মই দুয়োটা কাটি ল'লোঁ। নিশ্চয় আপোনালোকে অনুমান কৰিছে মই কেনেকৈ বেঙেনাটো কাটিছোঁ। এয়া চাওক সৰু সৰুকৈ। এয়া চাওক, যি এয়া চাওক, মই এইখিনি অকণমান বেলেগ ধৰণে ৰাখিছোঁ, নহ'লে মাজৰখিনি সিজিবলৈ অকণমান সমস্যা হ'ব পাৰে। এনেকৈ এপিচ এপিচকৈ দিছোঁ। এয়া চাওক ইমান ধুনীয়া হৈছে, আৰু এইখিনিটো আছে এনেকৈ আমাৰ। এয়া বেঙেনাখিনি কাটি লোৱা হৈ গ'ল। চাওক, নিশ্চয় অনুমান কৰিছে কেনেকৈ কাটি লৈছোঁ। এনেকৈ আপোনালোকেও কাটি ল'ব, খুব ভাল লাগে আচলতে এনেদৰে খাই। আৰু এতিয়া মই কি কৰিম জানেনে? এই যে মই চুজি আৰু বেচনখিনি মিক্স কৰিছিলোঁ, তাত একেলগে মই এই ডিমটো মিক্স কৰি দিম। ডিম দুটা, যি দুটা ডিম মই ফেটি লৈছিলোঁ, কিয়নো এই পাত্ৰটোত সৰু হ'ব, গতিকে একেলগে মিক্স কৰি দিলেও কোনো কথা নাই। ভালকৈ এনেকৈ ফেটিব, মিক্স কৰিলোঁ। আৰু আনফালে এয়া মোৰ বিস্কুটৰ গুড়িৰ পাত্ৰটো। এতিয়া মই কি কৰিম, এয়া এনেকৈ বেঙেনা এটা উলিয়াম। বেঙেনাটো এনেকৈ চুজি আৰু বেচনৰ মিশ্ৰণটোত এনেকৈ ডুবুৱাই দিব। ক'ৰবাত যদি লগা নাই চামুচেৰে এনেকৈ সুন্দৰকৈ দি দিব দিব এনেকৈ। এয়া বুজিব পাৰিছে নিশ্চয়, ওচৰৰ পৰা দেখুৱাই দিছোঁ। এয়া চাওক এনেকৈ দিব, দি পেলাই পুনৰ বিস্কুটৰ গুড়িত এনেদৰে লেটিয়াই দিব। চাওক, যিমান ভালকৈ লেটিয়াব পাৰে সিমানে আচলতে ভাল লাগিব খাবলৈ। পুনৰ এনেকৈ লেটিয়াই দিব আমাৰ চুজি আৰু বেচনৰ মিশ্ৰণটোত, এনেকৈ দুবাৰ দিলেই হৈ যাব। আচলতে এনেকৈ KFC ষ্টাইলত চিকেন বনায়, কিন্তু আমি ইয়াতে আজি বেঙেনাৰ অক্টোপাছ বনাই আপোনালোকক অকণমান পৃথক ধৰণে দেখুৱাম। এইখিনি মোৰ হ'ল ৰেডি, ছেম ধৰণে মই গোটেইখিনি ফ্ৰাই কৰিম। আপোনালোকক এটা দেখুৱাইছোঁ প্ৰচেছ, আনফালে মই কেৰাহী এতিয়া পাতি দিম বলক। কেৰাহী ইতিমধ্যে পাতি দিছোঁ, এতিয়া কেৰাহীত মই তেল দি দিম। যিহেতুকে তেলত ডুবাই ফ্ৰাই কৰিব লাগিব, অকণমান তেল বেছিকৈ লাগিব, গতিকে মই ইয়াতে ৰিফাইন অইল দিছোঁ। আপোনালোকে মিঠাতেলো ব্যৱহাৰ কৰিব পাৰে, নাইবা ৰিফাইনো ব্যৱহাৰ কৰিব পাৰে। এতিয়া এই তেলখিনি অকণমান গৰম হোৱালে আমি অপেক্ষা কৰিম। এয়া দেখিছে সুন্দৰকৈ ইতিমধ্যে লাগি ধৰিছে, অকণমান এনেকৈ ছটিয়াই দিব। যদি ক'ৰবাত লগা নাই যেন লাগে আপোনালোকৰ, এনেকৈ ছটিয়াই দিব। চাওক, মই প্ৰথম আপোনালোকক এটাই দেখুৱাম, কাৰণ প্ৰতিটো যিহেতুকে একেধৰণে মই ফ্ৰাই কৰিম, গতিকে মই এটা দেখুৱাই দিছোঁ। এনেকৈ গোটেইখিনি মই ফ্ৰাই কৰিয়ে আপোনালোকক শেষত দেখুৱাম। গতিকে এইটো আমি এনেকৈ দিব, আপোনালোকেও দিব, খুব ভাল লাগে খাবলৈ। চাওক, এয়া ইতিমধ্যে মোৰ তেল গৰম হৈছে। এতিয়া মই সুন্দৰকৈ লেটিয়াই লোৱা বেঙেনাটো দি দিম ইয়াতে। চাওক,
जिफाले लगा नाय हे फाले सुंदर कय एने कय दिबो जते फिटर लयके सिजि जाय गेस्टु सिमत राखिबो तेखिया सुंदर कय सिजिबो आमार খাবিছিলেনে বেঙেনাও যে এনেকৈ সুন্দৰ এটা ৰেচিপিৰে বনাই খাব পাৰি খুব ভাল লাগে এবাৰ খালে আপোনালোকে খাইয়ে থাকিব পুনৰাই চাওক কিমান সুন্দৰ হৈছে অকণমান হোৱাৰ পিছত পুনৰ আমি লুটিয়াই দিম আপোনালোকক মই গোটেইকেইটা ভাজি নেদেখুৱাওঁ এটা ভাজিয়ে দেখুৱাম কৈছোঁৱে নহ'লে ভিডিঅ'টো বহুত বেছি দীঘলীয়া হৈ যায় যিহেতুকে একেধৰণে আমি ভাজিম সাৱধানে লুটিয়াই দিব চাব নহ'লে চকুৱে নাকে তেল ছিটিকি পৰিব পাৰে অকণমান ৰঙচুৱাকৈ ভাজিব লাগিব আমি আশা কৰোঁ আজি ভিডিঅ'টি আপোনালোকে ভাল পাব খুবেই এয়া চাওক ৰেডি হৈ গ'ল বেঙেনাৰ অক্টোপাছ আমাৰ চাওক কিমান সুন্দৰ হৈছে দেখিবলৈ নহয়নে এনেতো বেচনেৰে বেঙেনা ভাজি খোৱা হয়ে কিন্তু এনেদৰে ৰৈ যোৱা বিস্কুটৰ গুড়ি কাটা বিস্কুটে হওক বা অইন বিস্কুটৰ গুড়িৰ লগতে অকণমান চুজি মিক্স দি এনেদৰে বনাই খাবচোন খুব ভাল লাগে খাবলৈ আশা কৰোঁ আজিৰ ভিডিঅ'টি চাই আপোনালোকে উপকৃত হ'লে ভাল পালে পুনৰ এটি নতুন ভিডিঅ'ৰে আপোনালোকক লগ পাম আজিলৈ ইমানতে এৰিছোঁ ডিম্পী ডায়েৰী পেজটি ফ'ল' কৰি দিব ইউটিউবত মই ডিম্পী ডায়েৰী বুলি আছোঁ আপোনালোকে চাব পাৰে আজিলৈ ইমানতে এৰিলোঁ।